স্বৰচিত কবিতা শিৰোনাম বাৰ্ধক্য। অতীতৰ বীৰ কথা শুনাবলৈ চিনাকি মুখবোৰ বিচাৰি হাহাকাৰ কৰি উঠা জীৱননাটৰ শব্দহীন অন্তিম ভংগিমা। হেৰুৱা স্পৰ্শৰ আকুলতা, দুচকুত নৈশব্দৰ বিলাপ, নিস্তব্ধতাৰ শিহৰণে জীৰ্ণ শৰীৰত লিখে বেদনাৰ নীৰৱ কবিতা। মেঘাচ্ছন্ন এক অন্তহীন প্ৰতীক্ষাত দুচকুৰে নিগৰে অবিৰল বিষাদৰ বন্যা। হৃদয়ৰ উলাহ শূন্য অস্ফুট আকুলতাৰ সৈতে চিনাকি গোন্ধ এটাই বাৰে বাৰে আহি আমনি কৰে। নিমাখিত জোনাকী পোহৰত থমকি ৰয় অভিমানী বিষণ্ণ বুকুৰ হাঁহি। সুতুৰা পৰা দেহাটোত অনবৰতে ওলমি থাকে বুঢ়া বুঢ়া গোন্ধ এটা। ৰূপবোৰেও সুবিধা বুজি বেৰি বেৰি ধৰিব আৰু আন্তৰিকতা থাকক বা নাথাকক, কোনোৱে কৰিব জীয়াই ৰখাৰ ব্যৰ্থ প্ৰয়াস। আগে পিছে বহু মানুহ দেখিও চিৰ পৰিচিত সেউজীয়া মুখৰ মানুহ বিচাৰি বুকুখন উদাস হৈ পৰিব। ধূলি ধূসৰ কুঁৱলীৰ মাজেৰে ভাহি অহা মুখবোৰত শূন্যতা দেখি দুহাতৰ কম্পমান আঙুলিয়ে বিচাৰিব অচিনা হোৱা চেনেহ ভৰা চিনাকি সুখবোৰ। অসুস্থ শৰীৰত থমকি ৰয় আকুল প্ৰাণৰ নীৰৱ আকাংক্ষা। বিস্মৃতিৰ নিভৃত কোণত সাঁচি থোৱা সুখবোৰ বিস্মৃতিৰ শান্ত বুকুত সঁপি দিম চিৰদিনলৈ বিলীন হ'বলৈ। ধন্যবাদ।